নমস্কাৰ আৰম্ভ কৰিছে দ্রুত সংবাদ ষ্টুডিঅত মৰস্মিতা বদরুদ্দিন আজমলক প্রশ্ন করা যুবক গুরুলা গুলকে প্রহার এআইউডিএফৰ কর্মীর হাইলাকান্দির আজমলর উপস্থিতিত এআইউডিএফৰ সভাত প্রচণ্ড মারপিট হাতে হাতে চকি লৈ দুই ফৈদৰ খণ্ডযুদ্ধ ড্রাগছৰ বিৰুদ্ধে কাছাৰ আৰক্ষীৰ বৃহৎ সফলতা সৈদপুৰত 10 কোটি টকাৰ ইয়াবা টেবলেট সহ দুই সরবরাহকারীক গ্রেপ্তার আৰক্ষীৰ মিজোৰামৰ পৰা সরবরাহ কৰিছিল 50,000 নিচাযুক্ত টেবলেট 13 দিনে উত্তর কাশীর সুরঙ্গত আবদ্ধ শ্রমিকক উদ্ধারত ব্যর্থ সরকার উদ্ধার অভিযানত পদে পদে প্রত্যাহ্বানের সম্মুখীন উদ্ধারকারী দল আবদ্ধ 41 শ্রমিকর জীবনক শঙ্কিত পরিয়ালরো গৃহযুদ্ধত বিধ্বস্ত মিয়ানমারত ক্রমাৎ ভয়াবহ পরিস্থিতি বিদ্রোহী শক্তির আক্রমণত ইখনের পিছত সিখনকৈ চহর হেরুয়াইছে শাসকীয় জুন্টাই অস্ত্র শস্ত্র এরি যুদ্ধক্ষেত্রের পলায়ন বার্মিজ সেনার বাহন সহ জ্বলি ছাই হল নগদ 25 লাখ টাকা নির্বাচন মুখর তেলেঙ্গানাত সংঘটিত হয়েছে ঘটনা নির্বাচনের এখন নতুন চারিচকিয়া বাহনের ইঞ্জিনত লুকুয়াই আনিছিল নগদ 25 লাখ টাকা কিন্তু ওয়ারাঙ্গল পুয়ার পূর্বে রাজপথত যান্ত্রিক বিজুতির ফলত দমদমক জ্বলি উঠিল বাহনখন গুয়াহাটির পিছত দেশের বিভিন্ন প্রান্তর উৎখাত সাইবার চক্র এই সাইবার চক্রের বিরুদ্ধে সিবিআই মারাথন অভিযান দিল্লি নয়ডা গুরুগ্রাম আর গুজরাটকে ধরে দেশের 24টা স্থানত উৎখাত করলে কেবাটাও কল সেন্টার সাইবার চক্র বিরোধী অভিযানত সিবিআই নগদ 2.2 কোটি টাকার জব্দ করেছে ডিজিটাল তথ্য প্রমাণ সম্পর্কীয় তথ্য আর ক্রিপ্টোকারেন্সি মহানগর আরক্ষীও সিবিআই যোগান ধরেছিল বহু তথ্য গুয়াহাটি মহানগর সঞ্চালকের দিন ডকাইতি বাইকত অহা দুর্বৃত্ত এজন লোকের থপিয়াই নিলে 5 লাখ টাকা গুয়াহাটির আঠগাঁওত সংঘটিত হয়েছে ঘটনা ব্যাংকের লোকজনে উলিয়াই আনিছিল ধনরাশি দিসপুর রাজ চক্রত সংঘটিত ভয়ঙ্কর ভূমি কেলেঙ্কারি সন্দর্ভত মুখ খুলিলে আরক্ষী আয়ুক্ত আর জেলা উপায়ুক্ত ভূমি কেলেঙ্কারিত এটা ৰেকেটের সম্ভেদ পাইছিল আরক্ষী ৰেকেটত আছিল চক্র বিষয়ার কার্যালয় কর্মচারী অধিবক্তা আর দালাল জড়িত উপপঞ্জকর কার্যালয় প্রথমে এজনের ঠাইত আন এজনে জালিয়াতি করে মাটির গড়ী দুর্বল হলেই দালাল কাষ চাপে অধিবক্তার অধিবক্তায় বনাই দিয়ে ভুয়া দলিল দালালে সেই দলিল লৈ যায় উপপঞ্জকর ওসর 2023 চনত মহানগরী রুজু হয়েছিল ভূমি সম্পর্কীয় 42টা গোচর 2022 চনের 215টা অভিযোগের ভিত্তিত রুজু হয়েছিল 53টা গোচর সেই গোচর ভিত্তিত গ্রেপ্তার হয়েছিল 34 জন অভিযুক্ত চিরাঙর শিয়ামথাই বাড়িত 27 নং রাষ্ট্রীয় ঘাইপথত ভয়ঙ্কর পথ দুর্ঘটনা দুর্ঘটনাত পতিত শিক্ষার্থী কঢ়িয়া বাস বলেরো বাহনের মুখামুখি সংঘর্ষ বাসখনের দুর্ঘটনাত কম বেশি পরিমাণে আহত হয়েছে 45 গৰাকী ছাত্রী চালকর অবস্থা সংকটজনক আহত ছাত্র ছাত্রীসকল ধুবুরী জেলার ফকিরগঞ্জের জোনাকী জাতীয় বিদ্যালয়ের বাসখনত আছিল 75 গৰাকী ছাত্র ছাত্রী কোকরাঝার জেলার সরল পাড়াল গৈ থকা অবস্থা দুর্ঘটনা পতিত হল বাসখন আহত ছাত্র ছাত্রীসল ততালিক কাজলগাঁও জে এস বি অসামরিক চিকিৎসালয়ত ভর্তি করা হয় এ বি এসি কেলেঙ্কারি তদন্তক লৈ প্রতিক্রিয়া অবসরপ্রাপ্ত ন্যায়াধীশ বিপ্লব কুমার শর্মার এতিয়া সরকার প্রশাসনের করণীয় আছে বলে মন্তব্য শর্মার সরকার প্রশাসনে যি ধরনের বিচারে সেয়া করব পারিব বলে মন্তব্য করেছে বিপ্লব কুমার শর্মায় আসুর নতুন কেন্দ্রীয় সমিতির ঘোষণা উৎপল শর্মা আসুর নতুন সভাপতি সাধারণ সম্পাদক হিসাবে পুনর্নির্বাচিত শঙ্করজ্যোতি বড়া মুখ্য উপদেষ্টা হিসাবে থাকবে সমুজ্জ্বল ভট্টাচার্য বিষয়ববীয় সভাত নতুন কমিটি ঘোষণা এতিয়ার 4 বছরে হব আসুর নতুন কার্যনির্বাহকর কার্যকাল পূর্বে 3 বছরে আছিল কার্যকাল এতিয়ার আসুর থাকিব আমন্ত্রিত সদস্য মৰাণৰ খোৱাঙত সাইকেল চলাই থকা অবস্থাত নলাত পৰি মৃত্যু 13 বছরীয়া কিশোরীর রাংচালি খেরকেটা গাঁৱত সংঘটিত হয়েছে এই মর্মান্তিক ঘটনা মৃত ষষ্ঠ শ্রেণীর ছাত্রী বিদ্যা রানী ভূমিজ মহানগরী বারত উদ্ভণালি করা জি এম সির 3 ছাত্রক বহিষ্কার 6 মাহৰ বহিষ্কার 3 গৰাকী ছাত্রক বহিষ্কৃত কনিষ্ঠ চিকিৎসক গোলাঘাটর শুভাংশু শইকীয়া তৃতীয় বর্ষর ছাত্র হুজাইর ঋষিকেশ বিপাক্ষ আর তৃতীয় বর্ষর ছাত্র মঙ্গলদৈ শশাঙ্ক কাশ্য ইফালে বহিষ্কৃত 3 জনক ছাত্রক হোস্টেলের পরাও অনির্দিষ্টকাললৈ বহিষ্কার করা হয়েছে ঘটনা জড়িত আন 15 গৰাকী ছাত্রক 3 মাহৰ হোস্টেলের পর বহিষ্কার করা হয়েছে নিশা মহানগরী খ্রিস্টান বস্তির বারর উত্তপ্ত পরিস্থিতি পুরাপান করে জি এম সি এইচর চিকিৎসক আর শিক্ষার্থী মারপিট করার অভিযোগ বারখনের ম্যানেজার আর কর্মচারী তুলিলে এই অভিযোগ চিকিৎসক শুভাংশু শইকীয়ার আন কেবাজনেও বারত উদ্ভণালি করার অভিযোগ করেছে বারখনের ম্যানেজার আর কর্মচারী শুভাংশু শইকীয়ায় মূর আর কপালত আঘাত পাইছে আন এজন চিকিৎসকও গুরুতরভাবে আহত হয়েছে বজালি চিলনি চুরে কাহিনীলে মোবাইল ফোন নগদ ধন নথিপত্র সহ 2 ছাত্রীর বেগ বজালির পাতাচার পুঁজি থানার সমীপতে চিলনি চুরের সন্ত্রাস এগারী ছাত্রী বজালির ভট্টদেব বিশ্ববিদ্যালয় আর আনগী পাতাচার কুচি শিক্ষণ প্রশিক্ষণ মহাবিদ্যালয় এগারী ছাত্রী ফর্ম ফিল আপর গৈছিল বিদ্যালয়খনলৈ ছাত্রীগীর বেগত আছিল নামভর্তির নিয়া মাসুদ ভুক্তভোগী ছাত্রী দুগারে পাতাচার কুচি থানার এজাহার দাখিল করেছে লিডু ড্রাগস সহ আরক্ষী জালত পরিছে ড্রাগস মাফিয়া ধৃত যুবকজন বিকি দাস স্থানীয় রাইজে বিকি কাটর করে গতায় দিয়ে লিডু আরক্ষী
হাত ফিঙি মাৰিৰ ফুকচৰত অব্যাহত আছে বাংলাদেশলৈ সুৰাং গৰু মোহৰ সৰবৰাহ গৰু মোহৰ সুৰাং বেহাল অব্যাহত থকাৰ সময়তে ফুকচৰ আৰক্ষীৰ অভিযান চলিছে পশ্চিম কাৰ্বি আংলঙৰ খেৰনি চেংচেং বিলত শিশুৰ অৰ্ধগলিত মৃতদেহ উদ্ধাৰ কপিলী নদীত উপঙি থকা অৱস্থাত উদ্ধাৰ কৰা হৈছে মৃতদেহটো 13 নৱেম্বৰৰ পৰা সন্ধানহীন হৈ আছিল প্ৰতীক ছেত্ৰী নামৰ শিশুটি উত্তৰ কাশীত চাক ৰোধকৰ পৰিস্থিতি অব্যাহত এই পৰ্যায়ত উদ্ধাৰ হোৱা নাই চিল্কিয়াৰা সুৰংগত আবদ্ধ হৈ থকা 41 গৰাকী শ্ৰমিক বৃহস্পতিবাৰে এডাল লোহাৰ ৰদত লাগি ড্ৰিলিং মেচিনৰ এটা অংশ ভাঙি যোৱাৰ পিছত বন্ধ হৈ পৰিছিল উদ্ধাৰ কাৰ্য শেষ মুহূৰ্তত স্থগিত ৰখা হয় উদ্ধাৰ অভিযান উত্তৰাখণ্ডৰ মুখ্যমন্ত্ৰী পুষ্কৰ ধামী নিশালৈকে ঘটনাস্থলীত উপস্থিত থাকি বুজ লৈ আছিল পৰিস্থিতি মাত্ৰ কেইমিটাৰমান আঁতৰত আবদ্ধ হৈ থকা শ্ৰমিককেইজনক উদ্ধাৰৰ বাবে পুনৰ চলোৱা হ'ব অভিযান সুৰংগৰ বাহিৰত সাজু হৈ আছে 30খন এম্বুলেন্স সমান্তৰালকৈ চিনচিনিয়ালি সামূহিক স্বাস্থ্য কেন্দ্ৰলৈ নিবলৈ সাজু হৈ আছে 41খন বিছনা সুৰংগৰ পৰা আবদ্ধ শ্ৰমিকক উদ্ধাৰ পিছতে প্ৰদান কৰা হ'ব চিকিৎসা সেৱা বকুলিয়া ঘাটৰ টেৰাং গাঁৱত জব্দ বাৰ্মি চুপাৰী ভৰ্তি টাটা পিক আপ ভেন আৰক্ষীৰ চকুত ধূলি দি পলায়ন কৰিছিল বাহন চালককে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে বাহনখনৰ চালক মঞ্জুৰ আহমেদক গুৱাহাটী চানমাৰীৰ পৰা সন্ধানহীন এজন চিকিৎসক নিজৰাপাৰৰ এপাৰ্টমেণ্টৰ পৰা সন্ধানহীন হৈ আছে চিকিৎসকজন আত্মহত্যাৰ টোকা লিখি তিনিটা দিনে সন্ধানহীন হৈ আছে চিকিৎসকজনৰ নাম হৈছে ডক্টৰ বিকাশ ৰঞ্জন দাস গোলাঘাটৰ চোৰাং তেলৰ ঘাটিত আৰক্ষীৰ অভিযান কমাৰ বন্ধা চকী ডিঙিৰ অভিযান আৰক্ষীৰ পৰীক্ষাৰ আৰক্ষী জালত পৰিছে তিনিটাকৈ তেল চোৰ আলি আই লৃগাঙত ৰাজীৱ বন্ধ ঘোষণাৰ দাবীত মাজুলীত প্ৰতিবাদ হাতে হাতে প্লে কাৰ্ড লৈ ওলাই আহিল সচেতন মিচিং সমাজ মাজুলীৰ গড়মূৰত ৰূপায়ণ কৰা হৈছে ৰঙাপাৰাত মানৱ সৰবৰাহকাৰীৰ পৰা অৰুণাচলী এগৰাকী কিশোৰীক উদ্ধাৰ কৰিছে ৰেলৱে আৰক্ষীয়ে 13 বছৰীয়া জনজাতীয় কিশোৰীক বিয়াৰ পলমখন দি অপহৰণ কৰি আনিছিল অসমৰ এজন যুৱকে বহিৰাজ্যত নিৰুদ্দিষ্ট বাক্সা তিনিজনকো লোক মহাৰাষ্ট্ৰৰ পৰা ঘৰলৈ উভতি অহাৰ পথত নিৰ্দিষ্ট হৈছে লোক তিনিজন বিগত 15 নৱেম্বৰৰ পৰা সোমপুত্ৰ নাই লোক তিনিজনৰ নিৰ্দিষ্ট লোক তিনিজন ক্ৰমে চৰণ নাৰ্জাৰী গকুল দাস আৰু পৱন খেৰৱাৰ যোৱাৰ বিৰুদ্ধে নিশা ৰূপহীহাট আৰক্ষীৰ অভিযানত বৃহৎ সফলতা ৰূপহীহাটৰ তামুলি টোপোৱাত যোৱাৰ বিৰুদ্ধে চলাই অভিযান আৰক্ষীৰ জালত পৰিছে 10টাকৈ জোৱাৰী ড্ৰাগছৰ বিৰুদ্ধে মহানগৰীত এছ টি এফৰ অভিযান কটাপাৰী 29,000 ইয়াবা টেবলেট জব্দ কাছাৰত 10 কোটি টকাৰ নিচাজাতীয় টেবলেট জব্দ কাছাৰ জিলাৰ চৈদপুৰত আৰক্ষীৰ অভিযান জব্দ কৰা হৈছে 50,000 নিচাজাতীয় টেবলেট আৰক্ষীৰ জালত পৰিছে আলে নবী পুহধামী নামৰ এজন 51 বছৰীয়া লোক ব্ৰহ্মপুত্ৰৰ জলস্তৰ অস্বাভাৱিকভাৱে হ্ৰাসৰ পিছতে মাজুলী যাত্ৰাৰ ক্ষেত্ৰত সমস্যাৰ সন্মুখীন হৈছে যাত্ৰী ৰাসৰ পূৰ্বে এতিয়া মাজুলীলৈ যাতায়াতৰ ক্ষেত্ৰত আহুকালৰ সন্মুখীন হ'বলগীয়া হৈছে দেশী বিদেশী পৰ্যটক আৰু দৰ্শনাৰ্থী মাজুলীৰ ব্ৰহ্মপুত্ৰত নাৱত আবদ্ধ বিজেপি নেতাকৰ্মীক উদ্ধাৰ নাৱত আবদ্ধ হৈ আছিল বিধানসভাৰ উপাধ্যক্ষ নুমল মমিন আৰু 22জন লোক এছ ডি আৰ এফে উদ্ধাৰ কৰিছে আবদ্ধ হৈ থকা লোককেইজনক পুত্ৰ আত্মহননৰ ঘটনা ন্যায় বিচাৰি আহি অচেতন হৈ পৰিল মাতৃ দেৰগাঁও থানাৰ সন্মুখত অজয় দত্তৰ ন্যায় বিচাৰি প্ৰতিবাদ সাব্যস্ত কৰিছিল ৰাইজে প্ৰতিবাদৰ সময়তে অচেতন হৈ পৰিল অজয় দত্তৰ মাতৃ সমষ্টিৰ গাঁৱে গাঁৱে ঘূৰিছে বিধায়ক অখিল গগৈ 20 নৱেম্বৰৰ পৰা প্ৰতিদিনে দলীয় সতীৰ্থক লগত লৈ চাইকেলেৰে গাঁৱে গাঁৱে ঘূৰিছে অখিল গগৈ শিৱসাগৰ সমষ্টিৰ ভিন্ন গাঁৱত উপস্থিত হৈ ৰাইজৰ লগত মত বিনিময় কৰাৰ লগতে সাক্ষাৎ কৰিছে সৰ্বসাধাৰণ লোকক পুনৰ ভূপেন বৰাৰ কটাক্ষ আজমলৰ কাজিৰঙাত নিৰ্বাচনী প্ৰচাৰ কাৰ্যত অংশগ্ৰহণ কৰিছে ভূপেন বৰাক জীৱ জন্তুৰ ভূত লাগে বুলি কটাক্ষ আজমলৰ সেইবাবে ভূপেন বৰাই কাজিৰঙা নিৰ্বাচন খেলিব বুলি মন্তব্য কৰিছে আজমলে ফটাশিল বনাঞ্চলৰ চেগুনবাৰীত নাহৰ ফুটুকীৰ পোৱালীৰ মৃত্যু ফটাশিল বন বিভাগৰ লোকে বাঘৰ পোৱালিটো উদ্ধাৰ কৰি খানাপাৰা ৰাজীৱ পশু চিকিৎসালয়ত মৰণোত্তৰ পৰীক্ষা সম্পন্ন কৰিছে ৰূপহীয়াটৰ ফাকলি গাঁৱৰ বিলপাৰত জঘন্য ঘটনা প্ৰেমৰ বাবে কিশোৰীক ভৰিত শিকলিৰে বান্ধি নিৰ্যাতন চলালে পৰিয়ালৰ লোকে বিগতৰ পৰা 15 দিন ধৰি ভৰিত শিকলিৰে বান্ধি ৰাখিছিল কিশোৰীগৰাকীক আৰক্ষীয়ে অসহায় কিশোৰীগৰাকীক উদ্ধাৰ কৰিছে ভূমি গেলেগাৰীত গ্ৰেপ্তাৰ হোৱাৰ পিছতে পোহৰলৈ আহিছে গুৱাহাটী ৰাজহ চক্ৰৰ সহকাৰী উপপঞ্জীয়ক নিতুল চন্দ্ৰ দাসৰ সম্পত্তিৰ পাহাৰ খাৰগুলিত ক্ৰয় কৰিছিল 2 কোটি টকাৰ মাটি গুৱাহাটীৰ বহু ঠাই নিতুল দাসৰ সম্পত্তি থকাৰ সন্দেহ পথৰ সোণগুটি চপৰ সময়তে কাজিৰঙাৰ পাহাৰে ভৈয়ামে চলিছে বন্য হস্তীৰ উপদ্ৰৱ সন্ধিয়া হলেই কাৰ্বি পাহাৰৰ পৰা নামি অহা হাতীৰ জাক কাৰ্বি পাহাৰৰ নামনিৰ ইলেং পথাৰকে ধৰি ৰাষ্ট্ৰীয় উদ্যানৰ দাঁতি কাষৰীয়া অঞ্চলত খাদ্য উলং কৰিছে ধাননি পথাৰ কাজিৰঙাৰ সমূহ সমৰত অসম গৌৰৱ এশিঙীয়া গড় দীৰ্ঘ সময় ধৰি যুঁজ লাগিল গড়ৰ মাজত কেমেৰাত বন্দী হ'ল বিৰল দৃশ্য ধুবুৰী গৌৰীপুৰৰ ডুমৰ দহত বৃহৎ পৰিমাণৰ ড্ৰাগছ জব্দ আৰক্ষীৰ এখন যাত্ৰীবাহী বাছৰ পৰা উদ্ধাৰ ড্ৰাগছ আৰক্ষীৰ জালত পৰিছে এটা ড্ৰাগছ সৰবৰাহ কৰি জামুগুৰি হাটৰ টুপিয়াত হাতী মাউতৰ উদ্ভণ্ডালি কথাপিৰ প্ৰাণ ৰক্ষা পৰিছে ৰাইজৰ অধিক মাদক দ্ৰব্য সেৱন কৰি মাউতে নিজকে নিয়ন্ত্ৰণ কৰিব নোৱাৰি হাতীৰ ওপৰৰ পৰা পৰি পৰে আৰু তাৰ পিছতে ঘৰচীয়া হাতীটো গাঁৱত প্ৰৱেশ কৰাত ৰাইজ আতংকিত হৈ পৰিছে
চৰকাৰ বিভিন্ন ক্ষেত্ৰৰ সেৱা মাচুল বৃদ্ধি কৰাৰ ক্ষেত্ৰত ৰঙিয়াৰ দুগৰাকী প্ৰাক্তন বিধায়কে নিজৰ মতামত ব্যক্ত কৰিছে। চৰকাৰ দেউলীয়া হবলৈ ওলাইছে বুলি মন্তব্য অনন্ত ডেকাৰ। চৰকাৰৰ প্ৰতিশ্ৰুতি ভংগ কৰা বুলি মন্তব্য কৰিছে প্ৰাক্তন বিধায়ক ঘনশ্যাম কলিতাই। আজি মহাবীৰ লাচিত দিৱস, অসমীয়া জাতিৰ শৌৰ্য বীজৰ প্ৰতীক লাচিত বৰফুকনৰ 401 সংখ্যক জয়ন্তী, জাতিৰ মহানায়কগৰাকীক সোঁৱৰণ ৰাজ্যপাসী। ৰাজ্য ভিন্ন প্ৰান্তত উলহ মালহেৰে পালন কৰা হৈছে বীৰ পুৰুষগৰাকীৰ জয়ন্তী। গুৱাহাটীৰ ফাঁচী বজাৰ লুইতৰ পাৰৰ লাচিত ঘাটতো পালন কৰা হৈছে লাচিত দিৱস। যোৰহাটৰ ঐতিহাসিক লাচিত মৈদামতো দিনজোৰা কাৰ্যসূচীৰে আয়োজন কৰা হৈছে 401 সংখ্যক লাচিত দিৱসৰ অনুষ্ঠিত হৈছে ভিন্ন কাৰ্যসূচী। 1672 খ্ৰীষ্টাব্দৰ ৰাজধানী ৰংপুৰত আয়োজিত বিজয় উৎসৱত অংশ ল'বলৈ আহি আকস্মিক বিয়োগ হোৱাত যোৰহাটৰ হুলুঙাপাৰাৰ মৈদামত দিয়া হৈছিল বীৰজনাৰ নচৰ। শিৱসাগৰ ৰংপুৰ প্ৰাচীন কীৰ্তিচিহ্ন সংৰক্ষণ সমিতিৰ উদ্যোগত লাচিত দিৱস উদযাপন। শিৱসাগৰ চহৰস্থিত লাচিত উদ্যানত পুৱাৰে পৰা উদযাপন কৰা হৈছে লাচিত দিৱস। চিলাপথাৰ ৰাজ্য চৰকাৰৰ উদ্যোগত 401 সংখ্যক লাচিত দিৱস, জন্মদিৱসত মহাবীৰ লাচিতক শ্ৰদ্ধা সোঁৱৰণ। 26 নৱেম্বৰৰ পৰা 14 ডিচেম্বৰলৈ 19 দিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে অনুষ্ঠিত হ'ব 95 সংখ্যক বৰপেটাৰ ৰাস মহোৎসৱ। এইবাৰ বৰপেটাৰ ৰাস মহোৎসৱৰ বাজেট হৈছে 50 লাখ টকা। ৰাস মহোৎসৱ উদযাপন সমিতিয়ে আঠিয়াবাৰী সমন্বয় বঁটা প্ৰদান কৰিব ডক্টৰ দয়ানন্দ পাঠকক আৰু মথুৰা মোহন বিতৈকী বঁটা প্ৰদান কৰিব ৰাষ্ট্ৰীয় বঁটাপ্ৰাপ্ত কৃতি শিক্ষক কুমুদ কলিতা। লখিমপুৰ চুকে কোণে এতিয়া ৰাস উৎসৱৰ প্ৰস্তুতি। মধুপুৰ গাঁৱৰ যুৱক যুৱতীসকলে এইবাৰ মুকলি মঞ্চ পৰিৱেশন কৰিব ৰাসলীলা। আনহাতে জামুগুৰিৰ নৱ মিলন যুৱ সংঘই কংস বধলৈকে নাটকীয় উপস্থাপন কৰিব মঞ্চ। মংগলদৈ সনাতন ধৰ্ম সভা প্ৰজ্ঞানৰ ৰাস মহোৎসৱক লৈ ব্যাপক প্ৰস্তুতি। মংগলদৈ 44 সংখ্যক ৰাস মহোৎসৱত প্ৰায় 3 শতাধিক মৃন্ময় মূৰ্তি সাজু কৰি তোলা হৈছে। জামুগুৰিহাটৰ 56 সংখ্যক মনাই জয়সিন্ধি সাৰ্বজনীন ৰাস মহোৎসৱৰ ব্যাপক প্ৰস্তুতি। এইবাৰ ৰাসত ৰাধাৰ চৰিত্ৰত অভিনয় কৰিব জনপ্ৰিয় অভিনেত্ৰী নিকিতা গোস্বামী। অহা 25 আৰু 26 নৱেম্বৰ দুদিনীয়া বিস্তৃত কাৰ্যসূচীৰে অনুষ্ঠিত হ'ব ৰাস মহোৎসৱ। তুংগত ৰাস উৎসৱৰ প্ৰস্তুতি। সত্ৰ নগৰী মাজুলী দেখা পোৱা সেই মুখাশিল্পৰ আলমত নগাঁৱৰ বীৰ বেবে জিয়াৰ উদ্যমী যুৱক মিন্টু হাজৰিকাই আৰম্ভ কৰিছে মুখাশিল্পৰ কাম। বজালী পাটাচাৰ কুচিত 15 দিনীয়া ৰাসৰ ব্যাপক প্ৰস্তুতি। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে বজালী পাটাচাৰ কুচিতো ৰাসৰ ব্যাপক প্ৰস্তুতি চলোৱা হৈছে। 26 নৱেম্বৰৰ পৰা 15 দিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে ৰাস উদযাপন কৰিব 400 শতাধিক মৃন্ময় মূৰ্তিৰে। দুধনৈৰ এইবাৰ 56 সংখ্যক শ্ৰীকৃষ্ণৰ ৰাসলীলা অনুষ্ঠিত কৰিব উদযাপন সমিতিয়ে। 26 নৱেম্বৰৰ পৰা 10 ডিচেম্বৰলৈকে 15 দিনীয়াকৈ চলিব এই ৰাস মহোৎসৱ। মহেতা চাৰিআলিৰ বিহ দিয়া জাজিকুনা ৰাস মহোৎসৱৰো প্ৰস্তুতি তুংগ। দিন ৰাতি একাকাৰ কৰি বিহশিল্পীসকলে নিৰ্মাণ কৰিছে মৃন্ময় মূৰ্তিসমূহ। বিহ দিয়া জাজিকুনা ৰাস মহোৎসৱে 17 সংখ্যক বৰ্ষত 9 দিনীয়াকৈ অনুষ্ঠিত কৰিছে ৰাস। কৃষ্ণনগৰী হাজোৰ ৰামদিয়াত ৰামদিয়া হিত সাধিনী সভাৰ আয়োজন কৰা হৈছে। এই বছৰৰ 11 দিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে উদযাপন কৰা হ'ব ভগৱান শ্ৰীকৃষ্ণৰ ৰাস মহোৎসৱৰ। হোজাইৰ পুৱাই ৰাজপথলৈ ওলাই আহিলে এটি বনৰীয়া হাতী। হোজাইৰ পৰা পশ্চিম কাৰ্বি আংলঙলৈ যোৱা মূল পথত বনৰীয়া হাতীক দেখা গ'ল প্ৰাতঃ ভ্ৰমণ কৰা। হাতীটোৱে আক্ৰমণ কৰে এজন বাইক আৰোহী। নলবাৰী জিলাৰ শিলপুটা বৰি গোপাল মন্দিৰ প্ৰাংগণত ৰাস মহোৎসৱৰ ব্যাপক প্ৰস্তুতি। শিলপুটা বৰি গোপাল মন্দিৰ প্ৰাংগণত 26 নৱেম্বৰৰ পৰা 2 ডিচেম্বৰলৈ 7 দিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰ আয়োজন কৰা হৈছে 68 সংখ্যক ৰাস মহোৎসৱ। অসম প্ৰকাশন পৰিষদৰ উদ্যোগত 18 নৱেম্বৰৰ পৰা শিৱসাগৰ বৰ্ডিং খেলপথাৰত অনুষ্ঠিত হোৱা অসম গ্ৰন্থমেলাই শুকুৰবাৰে ভৰি দিলে সপ্তম দুদিনত। গ্ৰন্থমেলাত ভিৰ কৰিছেহি সাহিত্যপ্ৰেমীসকলৰ লগতে ভিন্ন প্ৰান্তৰ লোকে। জামুগুৰিহাটৰ গড়বিলত স্পৰ্শস্থিত বাৰ্ষিক অহোৰাত্ৰৰ হৰি কীৰ্তন সমাৰোহ। কীৰ্তন সমাৰোহত উন্মোচন কৰা হ'ব ৰাম হামৰো প্যাৰো গড়বিল শীৰ্ষক গ্ৰন্থখন। জামুগুৰিহাটৰ ৰঙা চকুৱা উচ্চতৰ মাধ্যমিক বিদ্যালয়ত সোণাৰাম দাস সোঁৱৰণী শৈক্ষিক বঁটা প্ৰদান অনুষ্ঠান। অঞ্চলটোৰ কৃতি ছাত্ৰ ছাত্ৰীসকল বিধায়ক পদ্ম হাজৰিকাই বঁটা প্ৰদান কৰে। গহপুৰৰ তলতলি অঞ্চলত এতিয়া কেৱল আপুনি দেখা পাব সৰিয়হ ফুলৰ হালধীয়া আৱৰণ। বিঘাই বিঘাই ভূমিত কৃষকসকলে কৰিছে সৰিয়হৰ খেতি। সৰিয়হৰ হালধীয়াৰ আস্বাদ অনুভৱ কৰিবলৈ ভিৰ কৰিছে বিভিন্ন ঠাইত। গোলাপৰ পথাৰ খুৰপুকৰ সন্ত্ৰাস হাতবৰৰ সমীপৰ গাড়ীকুৰি গাঁৱৰ পথাৰত কেইবা বিঘা মাটিত ধান খাই নষ্ট কৰিছে খুৰপুকে। কাজিৰঙা নুমলীগড় দেও পাহাৰক প্ৰদূষণ মুক্ত কৰাৰ লক্ষ্য বিধায়ক মৃণাল শইকীয়াৰ NRL বৰ্জিত পানী যোৱা চেঙামৰা যান পৰিদৰ্শন বিধায়কজনক। এতিয়াও উন্নয়নে ঢুকি পোৱা নাই ওদালগুৰি জিলাৰ ঘোঁৰামৰা গাঁৱক। 3খনকৈ বাঁহৰ ভঙা দলঙেৰে যাতায়াত কৰিছে গাঁওবাসীয়ে। আটেলিয়া দাৰোকা খাট সংযোগী পথৰ দলঙত দুৰৱস্থাই কোদোৱাইছে গঁয়া। দক্ষিণ কামৰূপৰ সুতুলিস্থিত নাজমা হীৰা মেমৰিয়েল পাব্লিক স্কুলত IIT গুৱাহাটীৰ গৱেষক ছাত্ৰৰ দল, সুতুলি অঞ্চলৰ প্ৰথমবাৰৰ বাবে উপস্থিত হোৱা IIT গুৱাহাটীৰ প্ৰজাতি দলক বিপুলভাৱে আদৰণি জনোৱা হয়। গৌৰৱোজ্জ্বল 75 বছৰ গৰকিলে কলিয়াবৰ শিক্ষা জগতৰ এক উজ্জ্বল নক্ষত্ৰ স্বৰূপ কৰিটুল উচ্চতৰ মাধ্যমিক বিদ্যালয়। 1947 চনত স্থাপিত হৈছিল কৰিটুল উচ্চ মাধ্যমিক বিদ্যালয়। মিডিয়াৰ তৎপৰ হৈ পৰিছে বিজেপি। সমষ্টিয়ে চলাইছে নিৰ্বাচনী প্ৰচাৰ। লোকসভা নিৰ্বাচনক লৈ চলিছে বিশেষ ৰণনীতি।
এটা অর্ধনির্মিত কালভার্টে জিয়াটো ঢুকাইছে এখন গাঁৱৰ বাসিন্দা। গুচাই গাঁৱৰ হাসরাও বাড়ি গাঁৱত আছে এই কালভার্টটো। কালভার্টটোৰ দুয়োকাষে আজিও নপৰিল মাটি, পথাৰৰ মাজেৰে যাতায়াত অঞ্চল ৰাইজ। হাজোটেত শিক্ষক প্ৰসেনজিৎ শৰ্মাই শিক্ষক শিক্ষাৰ্থী উপকৃত হোৱাকৈ প্ৰস্তুত কৰিছে তিনিটাকৈ বিশেষ এপ। শিক্ষা খণ্ডত সহায় হোৱাকৈ এপ তিনিটা উদ্ভাৱন কৰাত ৰাজ্যৰ মুখ্যমন্ত্ৰী শিক্ষামন্ত্ৰী প্ৰশংসাৰে উপচাই পেলাইছে শিক্ষকৰ। গুৱাহাটীৰ পুনৰ চাঞ্চল্যকৰ ধনলোট মহানগৰীত একেদিনাই দুটাকৈ ধনলোটৰ ঘটনা। খ্ৰীষ্টান বস্তিৰ পিছত আঠটা ধনলোট দুৰ্বৃত্ত। ভাৰতৰ আঠজনকৈ প্ৰাক্তন নৌসেনাক মৃত্যুদণ্ডৰ সন্দৰ্ভত শীঘ্ৰে কাটাৰৰ আদালতত হাজি হ'ব শুনানি। কাটাৰৰ আদালতে গ্ৰহণ কৰিলে প্ৰাক্তন ভাৰতীয় নৌসেনাৰ আবেদন। বিদ্ৰোহী শক্তি টি এন এল এ পুনৰ দখল কৰিছে বাৰ্মিজ আৰ্মীৰ বৃহৎ অঞ্চল। দক্ষিণ চান প্ৰদেশৰ লাচিঅ' টাউনশ্বিপৰ অঞ্চল দখল কৰিছে টি এন এল এ। টি এন এল এ জব্দ কৰিছে বাৰ্মিজ আৰ্মীৰ বহু মাৰণাস্ত্ৰ মৰ্টাৰ। ইফালে মুছ চহৰত শুকুৰবাৰে পুৱাৰ ভাগত আকাশ মাৰ্গেৰে বোমা নিক্ষেপ কৰিছে বাৰ্মিজ আৰ্মীয়ে। আলফা স্বাধীনৰ শিবিৰত মৃত্যু প্ৰবীণ আলফা কেডাৰৰ। মেইলযোগে সংবাদ মাধ্যমক আলফাই জনোৱাৰ পিছতে তীব্ৰ প্ৰতিক্ৰিয়া মৃত আলফা কেডাৰ বুবুৰ সন্দিকৰ পৰিয়ালৰ। চিৰাঙত ৰাজ্য পৰিবহণ মন্ত্ৰী পৰিমল শুক্লবৈদ্যৰ মটৰচাইকেল সমদল। পথ সুৰক্ষতা সচেতনতা কাৰ্যসূচী লৈ 20 দিন সজাগতা সভা। পথ দুৰ্ঘটনাত মৃত্যু হোৱা লোকৰ বাবে বিশ্ব স্মৃতি দিৱস উপলক্ষে অসমৰ পৰিবহণ মন্ত্ৰীগৰাকীয়ে হাতত লৈছে এই আঁচনি। নুমৰিগড়ত তেল চুৰি, অইলৰ পাইপ ফুটাই তেল চুৰি কৰিলে দুৰ্বৃত্ত। চাহ বাগিচাৰ 22 নং ছেকশ্যনত সংঘটিত হৈছে ঘটনা। স্থানীয় ৰাইজে প্ৰত্যক্ষ কৰে তেল চুৰি ঘটনা। শুকুৰবাৰৰ পৰা আৰম্ভ হ'ল ইজৰাইল আৰু হামাছৰ যুদ্ধবিৰতি। শুকুৰবাৰে পুৱা 7 বজাৰ পৰা কাৰ্যকৰী হোৱা যুদ্ধবিৰতি চুক্তি 4 দিনৰ বাবে যুদ্ধ বাজ ইজৰাইল আৰু হামাছৰ মাজত সম্পন্ন হৈছে যুদ্ধবিৰতি চুক্তি। যুদ্ধবিৰতিৰ 4টা দিনত হামাছে মুকলি কৰি দিব 50 পণবন্দীক। শুকুৰবাৰে 13গৰাকী ইজৰাইলী পণবন্দীক মুকলি কৰি দিয়া হ'ব। প্ৰতিজন পণবন্দীৰ বিপৰীতে ইজৰাইলে মুকলি কৰিব 3 পেলেষ্টাইনী। কাটাৰৰ মধ্যস্থতাতে সম্পন্ন হৈছে হামাছ আৰু ইজৰাইলৰ যুদ্ধবিৰতি চুক্তি। হামাছে মুকলি কৰিবলগীয়া 13জন পণবন্দীৰ নামো দাখিল কৰিছে কাটাৰত। যোৰাবজাৰ পুনৰ জব্দ। অবৈধভাৱে সৰবৰাহ কৰা গোধন ভৰ্তি বাহন, বাহনখনৰ পৰা উদ্ধাৰ 9টাকৈ গোধন। বাহনখনৰ চালক মিৰাজুল ইছলাম আৰু হেণ্ডিমেন জিয়াবুৰ ৰহমানক গ্ৰেপ্তাৰ। ঘোষকোৰ বেংক প্ৰবন্ধকৰ কাৰ্যালয় ভাড়াঘৰত অভিযান। বৃহস্পতিবাৰে ঋণ দিয়াৰ নামত ঘোষ লৈ গ্ৰেপ্তাৰ হৈছিল কৰিমগঞ্জৰ বদৰপুৰৰ পাঞ্জাব নেশ্যনেল বেংকত শাখা প্ৰবন্ধক সিগনেচ ঝা। গুৱাহাটী প্ৰেছ ক্লাবৰ লাচিত দিৱসৰ দিনাই লাল লেট শীৰ্ষক লাচিতৰ জীৱনক ভিত্তিক উপন্যাস উন্মোচন। গ্ৰন্থখনৰ লিখক অমিয় কুমাৰ দাস। গোৱালপাৰা মহাবিদ্যালয়ৰ উপস্থিত ৰাষ্ট্ৰীয় শিক্ষাৰ্থী বাহিনী চমুকৈ এন চি চিৰ কাৰ ৰেলী। এন চি চিৰ 75 বছৰ সম্পূৰ্ণ হোৱা উপলক্ষে উলিওৱা হয় এই কাৰ ৰেলী। লাচিত দিৱসৰ দিনাই পুনৰ চৰ্চাত মোমাইকটা গড়। শৰাইঘাটৰ ৰণত আজিও সাক্ষী হৈ আছে মোমাইকটা গড়। আদালতৰ নিৰ্দেশনাও মানিবলৈ নিবিচাৰে যোৰহাটৰ একাংশ আৰক্ষীয়ে। ন্যায়ালয়ক চেলেঞ্জ কৰিবলৈ গৈ ভয়ংকৰ বিপদত পৰিছে যোৰহাট আৰক্ষীৰ তদন্তকাৰী বিষয়া। আদালতৰ জামিনৰ পিছতো আটক কৰি গ্ৰেপ্তাৰ কৰিছিল পবিত্ৰ শইকীয়া নামৰ লোকজনক। লোকজনক আৰক্ষীয়ে আদালতত হাজিৰ কৰাৰ সময়ছোৱাতে পোহৰি আহিছে ঘটনা। আদালতে আৰক্ষীক পূৰ্বৰ নিৰ্দেশনা মানিবলৈ নিৰ্দেশ দিয়া জেললৈ যোৱাৰ পৰা ৰখা পৰিছে পবিত্ৰ শইকীয়া। আদালতৰ নিৰ্দেশ অৱমাননা কৰা কাৰ্যত আৰক্ষীৰ ওপৰত খৰ্গহস্ত হৈ পৰিছে আদালত। আৰক্ষী উপ পৰিদৰ্শক উৎপল নাথৰ ওপৰত শাস্তিমূলক ব্যৱস্থা গ্ৰহণ কৰিবলৈ আদালতে যোৰহাটৰ আৰক্ষী অধীক্ষকলৈ কঠোৰ নিৰ্দেশনা জাৰি কৰিছে। মাৰ্ঘেটাৰ উপকণ্ঠ অঞ্চল বৰগোলাইত চাও চেংৰণত ৰংগমঞ্চৰ আধাৰশিলা স্থাপন কৰিছে ৰাজ্যসভাৰ সাংসদ পবিত্ৰ মাৰ্ঘেটাই। শুকুৰবাৰে পুৱা 11:00 বজাত আধাৰশিলা স্থাপন অনুষ্ঠানত মাৰ্ঘেটাৰ বিধায়কৰ লগতে অঞ্চলটোৰ বহুকেইগৰাকী গণ্য মান্য ব্যক্তি উপস্থিত। বিজেপি চৰকাৰ হলে তেলেংগানাৰ 2,50,000 যুৱক যুৱতীক মেধাৰ ভিত্তিত চাকৰি দিয়াৰ প্ৰতিশ্ৰুতি কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ। টি এছ পি এছ চিৰ অধীনত পৰীক্ষা প্ৰশ্নকাকত ফাদিলৰ ঘটনাৰ দোষীক জেললৈ পঠোৱাৰো হুংকাৰ দিছে। আৰু শুকুৰবাৰে তেলেংগানাৰ নিজামাবাদত নিৰ্বাচনী প্ৰচাৰ চলাই সাব্যস্ত কৰিছে অমিত শ্বাহে। মহাৰাষ্ট্ৰৰ নাছিকত নাহৰ পুতুকীৰ সন্ত্ৰাস। বন বিভাগে গিনাৰে এলেকাত পিঞ্জৰাবদ্ধ কৰে নাহৰ পুতুকীটো। পিঞ্জৰাবদ্ধ হোৱা মতা নাহৰ পুতুকীৰ বয়স 5 বছৰ হ'ব বুলি প্ৰকাশ কৰিছে বন বিভাগে। আৰু ইয়াৰ লগতে সামৰিছোঁ দুটা সংবাদ। নমস্কাৰ।